মৰমৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ ইউটিউব চেনেল টপ ৰিয়েল ক্লাছলৈ স্বাগতম জনাইছোঁ। অসম মাধ্যমিক শিক্ষা সংসদ চমুকৈ সেবাৰ চিলেবাছ অৰ্থাৎ পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত তোমালোকৰ গণিত বিষয়ৰ এটি গুৰুত্বপূৰ্ণ টপিক আমি আলোচনা কৰিম। টপিকটো হৈছে দুডাল সমান্তৰাল ৰেখাক কোনো ত্ৰিজ্যকে বা ছেদকে ছেদ কৰিলে আমাৰ কিছুমান কোণৰ জোৰ পাম আমি, কোণৰ যোৰা। এতিয়া সেই কোণৰ যোৰাসমূহৰ বিষয়ে আমি আলোচনা নকৰিম, তাৰ কাৰণে আমি বিবেচনা কৰিম আমি দুডাল সমান্তৰাল ৰেখা, অৰ্থাৎ আমি সমান্তৰাল ৰেখা দুডাল বিবেচনা কৰিম এম আৰু এল। তোমালোকে বেলেগ নামো দিব পাৰা। এতিয়া এই দুডাল সমান্তৰাল ৰেখাক এছ নামৰ এছ নামাকৰণ কৰিছোঁ। এনেকুৱা এডাল ৰেখাই বা সৰল ৰেখাই কোনো দুটা বিন্দুত কাটিছে। এই দুডাল ৰেখা ইয়াত আৰু ইয়াত অৰ্থাৎ যিকোনো দুটা বিন্দুত কাটিছে। এনেদৰে কাটোতে আমাৰ কিছুমান কোণৰ জোৰৰ সৃষ্টি হৈছে। এতিয়া সেই কোণৰ জোৰবিলাকৰ নামাকৰণ কৰিম আমি। তাত কি কোৱা হয়, ইয়াতে চোৱা, এই এংগুল 1, এংগুল 2, এংগুল 3, এংগুল 4, এংগুল 5, এংগুল 6, এংগুল 7, এংগুল 8। ইয়াৰে এংগুল 1 আৰু এংগুল 5ক অনুৰূপ কোণ বুলি কোৱা হ'ব। একেদৰে 2ৰ লগত 6, 2 আৰু 6 এই যোৰাটো হ'ব অনুৰূপ কোণৰ যোৰা। 3 আৰু 7 হ'ব অনুৰূপ কোণৰ যোৰা। 4 আৰু 8 হ'ব অনুৰূপ কোণৰ যোৰা। একে নিচিনা বিপৰীত কোণৰ যোৰা 1 আৰু 3, 2 আৰু 4, 5 আৰু 7, 6 আৰু 8। গতিকে আমি লিখিব পাৰোঁ বিপৰীত শীৰ্ষক কোণ যিকেইটা আছে সেই শীৰ্ষক কোণকেইটা 1 আৰু 3, এংগুল 1 আৰু এংগুল 3 বিপৰীত কোণ। একেদৰে 2 আৰু 4, এংগুল 2 আৰু এংগুল 4, ইহঁত হৈছে বিপৰীত কোণৰ যোৰা। একেনিচিনা ইয়াত পাম 5 আৰু 7 বিপৰীতে আছে, এটা আনটোৰ বিপৰীতে আছে। এংগুল 5 আৰু এংগুল 7। একেদৰে এংগুল 6 আৰু এংগুল 8, এংগুল 6 আৰু এংগুল 8। এই চাৰিটা যোৰা পালা 1, 3, 2, 4, 5 আৰু 7, 6 আৰু 8। চাৰিটা মুঠ আমি কি পালোঁ, বিপৰীত শীৰ্ষক কোণ। একেদৰে চাবা এইবাৰ অনুৰূপ কোণ। অনুৰূপ কোণ কোনকেইটা, 1ৰ লগত 5, 2ৰ লগত 6, 4ৰ লগত 8, 3ৰ লগত 7। আমি লিখিব পাৰোঁ এংগুল 1 আৰু এংগুল 5। আকৌ চাবা এংগুল 2ৰ লগত এংগুল 6, এংগুল 6। একেদৰে এংগুল 3ৰ লগত এংগুল 7, এংগুল 7। আৰু কোন থাকিল এংগুল 4ৰ লগত এংগুল 8, এংগুল 4 আৰু এংগুল 8। এইকেইটা পালোঁ আমি অনুৰূপ কোণৰ যোৰা। দেখাই থাকে নিচিনা মানবিলাকো একে। এইকেইটা হ'ল অনুৰূপ কোণ। এতিয়া একান্তৰ অন্তকোণ এইকেইটা কোৱা হয় ভিতৰত থকা 3, 5, 4, 6। এইকেইটা হ'ল ভিতৰত থকা, এই দুডালৰ ভিতৰত, সমান্তৰাল ৰেখা দুডালৰ ভিতৰত থকা কোণ। সেইকাৰণে অন্তকোণ নাম দিয়া আছে। কি আছে, এংগুল 3 আৰু এংগুল কি কৈছিলোঁ 5। তাৰপিছত এংগুল 4ৰ লগত এংগুল 6, এংগুল 6। একেদৰে পাম আমি একান্তৰ বহিকোণ। একান্তৰ বহিকোণ কেইটা আছে চোৱা, ইয়াতে 2ৰ লগত কাৰ মিল আছে চাবা, 2, 8, 1, 7। এই সমান্তৰাল ৰেখা কেইডালৰ বাহিৰত গঠন হৈছে এইকেইটা। সেইকাৰণে বহিকোণ নাম দিয়া হৈছে এংগুল 1 আৰু এংগুল 7, আৰু কোনটো এংগুল 2 আৰু এংগুল 8। এইকেইটা হৈছে আমাৰ একান্তৰ বহিকোণৰ যোৰা। এইবাৰ ত্ৰিজ্যকৰ একেফালৰ অন্তকোণ। ত্ৰিজ্যকৰ মানে এই এছ নামৰ যিডাল ত্ৰিজ্যক আছে, ছেদক যিয়ে কাটে তাক ত্ৰিজ্যক বুলি কোৱা হয়। এছ ত্ৰিজ্যকডালৰ একেফালৰ অন্তকোণ এইকেইটা যোৰা 4 আৰু 5, 4 আৰু 5, তাৰপিছত
3 আৰু 6 এংগল 3 আৰু এংগল 6 এংগল 6 এংগল 3 আৰু এংগল 6 আৰু কোনটো এংগল 4 আৰু এংগল 5 এইবোৰ আমাৰ কোণৰ জোৰা পালো বিপৰীত কোণ অনুৰূপ কোণ একান্তৰ অন্তকোণ একান্তৰ বহিকোণ তিৰ্যকৰ একেফালৰ অন্তকোণ এতিয়া চোৱা আমি ক'ব পাৰো কোনো দুডাল সৰলৰেখা বা কোনো দুডাল ৰেখাক কোনো এডাল ছেদকে বা তিৰ্যকে কোনো বিন্দুত ছেদ কৰিলে দুটা বিন্দুত ছেদ কৰিছে ইয়াত ছেদ কৰিলে সৃষ্টি হোৱা বিপৰীত কোণবোৰ সমান হ'ব অনুৰূপ কোণবোৰ পৰস্পৰ সমান হ'ব একান্তৰ অন্তকোণবোৰ পৰস্পৰ সমান হ'ব একান্তৰ বহিকোণবোৰো পৰস্পৰ সমান হ'ব আৰু তিৰ্যকৰ একেফালৰ অন্তকোণৰ সমষ্টি 180 ডিগ্ৰী হ'ব এইডাল তিৰ্যকৰ একেফালৰ অন্তকোণ 4 আৰু 5ৰ যোগফল 180 ডিগ্ৰী এংগল 3 আৰু এংগল 6ৰ যোগফল কি হ'ব 180 ডিগ্ৰী হ'ব এংগল 4 প্লাছ এংগল 5 180 ডিগ্ৰী আৰু এংগল 3 প্লাছ এংগল 6 is equal to 180 ডিগ্ৰী এতিয়া আমি ওলোটাই ক'ব পাৰো যদিহে কোনো দুডাল ৰেখা এডাল ছেদকে ছেদ কৰে এডাল তিৰ্যকে ছেদ কৰে তেতিয়াহ'লে যদিহে বিপৰীত কোণবোৰ পৰস্পৰ সমান হয় অনুৰূপ কোণৰ জোৰবোৰ পৰস্পৰ সমান হয় একান্তৰ অন্তকোণবোৰ পৰস্পৰ সমান হয় একান্তৰ বহিকোণৰ জোৰবিলাকো পৰস্পৰ সমান হয় আৰু তিৰ্যকৰ একেফালৰ অন্তকোণৰ সমষ্টি যদি আমাৰ 180 ডিগ্ৰী বা 180 ডিগ্ৰী হয় তেতিয়াহ'লে ৰেখা দুডাল কি হ'ব পৰস্পৰ সমান্তৰাল হ'ব গতিকে আমি এনেদৰেও লিখিব পাৰো এতিয়া বিপৰীত কোণ আমি কেইজোৰা পাম 1 জোৰা 2 জোৰা 3 জোৰা আৰু 4 জোৰা এটা প্ৰতিটো সমান এংগল এংগল 1 is equal to angle 3 angle 2 is equal to angle 4 angle 5 is equal to angle 7 angle 6 is equal to angle 8 একেদৰে আকৌ এইকেইটা লিখিব অনুৰূপ কোণৰ জোৰবিলাক angle 1 is equal to angle 5 angle 2 is equal to angle 6 angle 3 is equal to angle 7 angle 4 is equal to angle 8 একেদৰে একান্তৰ অন্তকোণবোৰৰ angle 3 is equal to angle 5 angle 4 is equal to angle 6 একান্তৰ বহিকোণবোৰো একেদৰে angle 1 is equal to angle 7 angle 2 is equal to angle 8 আৰু তিৰ্যকৰ একেফালৰ অন্তকোণৰ জোৰবিলাক অৰ্থাৎ 3 আৰু 6ৰ angle 3 আৰু angle 6ৰ যোগফলটো হ'ব লাগিব 180 ডিগ্ৰী 180 ডিগ্ৰী আৰু angle 4 আৰু angle 5ৰ যোগফলটো হ'ব লাগিব 180 ডিগ্ৰী গতিকে আমি আজিৰ আলোচনাত সমান্তৰাল ৰেখা আৰু তিৰ্যকৰ বা parallel lines and transversal এই বিষয়ে আমি আলোচনা কৰিলোঁ কোণৰ জোৰসমূহ পালোঁ এই জোৰসমূহ পৰস্পৰ সমান এইটো পালোঁ আৰু লগতে তিৰ্যকৰ একেফালৰ অন্তকোণবিলাকৰ সমষ্টি 180 ডিগ্ৰী পালোঁ যদিহে 180 ডিগ্ৰী হয় তেতিয়াহ'লে কি হ'ব দুয়োটাৰ যোগফল যদি 180 ডিগ্ৰী হয় আৰু এই সৃষ্টি হোৱা কোণবিলাকৰ জোৰবিলাক যদি সমান হয় কোণবিলাক যদি সমান হয় তেতিয়াহ'লে ৰেখা দুডাল কি হ'ব পৰস্পৰ সমান হ'ব সমান নহয় সমান্তৰাল হ'ব আৰু ৰেখা দুডাল উল্টাকৈ ক'ব পাৰোঁ ৰেখা দুডাল যদি সমান্তৰাল হয় তেতিয়াহ'লে সৃষ্টি হোৱা কোণৰ জোৰবিলাক অৰ্থাৎ কোণবোৰ সমান হ'ব তাৰপিছত আৰু ছেদকৰ একাফালৰ অন্তকোণৰ যোগফল 180 ডিগ্ৰী হ'ব ধন্যবাদ আজিলৈ ইমানতে আহিছোঁ